মনটো এক শিল্প, কঠিন শিলত কটা নিৰ্ভুল ভাস্কৰ্য। আজি সমগ্ৰ ছবি জগতত এক শোকৰ ছাঁ পৰিছে। অসমৰ বিশিষ্ট পৰিচালক মুনীন বৰুৱাদেৱ আজি আমাৰ মাজত নাই। অসমৰ জনপ্ৰিয় অভিনেতা বা অভিনেত্ৰীয়ে হওক অথবা নৱপ্ৰজন্মৰ অভিনেতা বা অভিনেত্ৰীয়ে হওক, তেওঁ সকলোকে চিত্ৰ জগতৰ জ্ঞান দি গৈছে। মুনীন বৰুৱাদেৱ, তেওঁ নিজৰ কাম খুব নিয়াৰিকৈ আৰু নিষ্ঠা সহকাৰে কৰিছিল। তেওঁ 70ৰো অধিক চিত্ৰৰ পৰিচালনা কৰিছিল। তেখেতৰ শেষ চিত্ৰ আছিল প্ৰিয়াৰ প্ৰিয়া। পৰিচালনা কৰা প্ৰতিখন ছবিয়ে জনপ্ৰিয়তাৰ শেষ শীৰ্ষ লাভ কৰিছে। তেওঁ আজি আমাৰ মাজত নাই যদিও, তেওঁ জীয়াই থাকিব আমাৰ হৃদয়ৰ সদায় নিভৃত কোণত। শেষত অশ্ৰুসিক্ত নয়নেৰে মুনীন বৰুৱাদেৱৰ বিদেহী আত্মাৰ চিৰশান্তি আৰু সদগতি পাওক তাৰ কামনাৰে চাৰ্চ ফকাছ টীমৰ হৈ প্ৰাৰ্থনা জনালোঁ। লগতে চাৰ্চ ফকাছ টীমৰ পৰিচালক সঞ্জীৱ দাসেও তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তি ও সদগতি কামনা কৰিলোঁ।